অসমৰ তথা ভাৰতৰ বিশ্বৰ প্ৰতিজনৰে শান্তি কামনা কৰিছোঁ। সবৰে দিন ভালে থাকক। যোৱা বছৰটো যি হ'ল এই বছৰ তাতকৈ আৰু বেছি ভাল হওক। ৰাজনীতিৰ ক্ষেত্ৰতো বহুতখিনি আগবাঢ়ক। ৰাম মন্দিৰো এই বছৰতে পূৰ্ণ প্ৰতিষ্ঠা হ'ব। আমাৰ ভাল দিনেই আহিব গম পাইছোঁ। সকলোৱে শান্তি কামনা কৰিছোঁ। ভাল লাগিছে ইয়ালে আহি পেলাই। আজি বহুত মানুহ আহিছে ইয়ালে, ভাল লাগিছে। নতুন বৰ্ষক আদৰিবলৈ আশীৰ্বাদ ল'বলৈ আহিছোঁ ইয়ালৈ।